1971 Draft NRC from Prokat Paisile. Jot 19 lakh अधिक लोग NRC बाहिरत आसिले आरो 19 আগষ্ট 2019 सुप्रीम कोर्टर এটা অর্ডার আছিলে এই NRC খন তেতিয়াহে ফাইনাল NRC হব যেতিয়া লৈ সাংবিধানিক বিচার বিভাগ বিচাৰতে 562/2012 আৰু 311/2015 ৰ কেছৰ শুনানি হ'ব আৰু আজি তাৰ ৰায়দান দিলে সুপ্ৰিম কোৰ্টে 71 ৰকে বহাল ৰাখিলে এতিয়া কথাটো হ'ল সুপ্ৰিম কোৰ্টৰ ৰায়দানক সন্মান জনাই আমি সকলোৱে এটা আগবাঢ়িব লাগিব আৰু যিখন NRC ড্ৰাফট NRC যিখন প্ৰকাশ পাইছিলে আৰু সেই NRC খন অসম সৰকাৰ ভাৰত সৰকাৰে যা গলিয়াই দিব বিচাৰিছিলে বা তাক পেলাই থৈ দিছিলে এতিয়া অসম সৰকাৰৰ ভাৰত সৰকাৰৰ দায়িত্ব বাঢ়ি তেওঁলোকে খুব হুংকালে ৰিভেৰিফিকেচনৰ এখন এফিডেভিট জমা দিব লাগে আমি নিজে এপিডব্লিউ নিজে আমি ৰিভেৰিফিকেচনৰ কাৰণে এফিডেভিট জমা দিয়া হৈছে আমাৰ ফালৰ পৰা আৰ্লি হিয়াৰিঙৰ এখন আমি এফিডেভিট দিম আৰু হুংকালে ৰিভেৰিফিকেচন কৰি NRC খন শুদ্ধ NRC এখন প্ৰস্তুত কৰিব লাগে तार बिषय भोटार तालिकाखन प्रस्तुत करिब लागे जोत भारतीय एजने भारतीय भोट दिबो पारे प्राय 40 लाखतकै अधिक সন্দেহযুক্ত বিদেশী নাগৰিকৰ নামে NRCখনত সোমোৱা আছে এই NRCখন শুদ্ধ কৰি সকলোৰে নাম কৰ্তন কৰি তেওঁলোকক খেদাটো অবাস্তৱ কথা তেওঁলোকক ভোটাধিকাৰ কৰ্তন কৰি তেওঁলোকক স্টেটলেছ কৰি জাতিটোক যাতে বসুৱাৰ ব্যৱস্থা হয় আজি বহুতে 51 বিচাৰিছে বহুতে 71 বিচাৰিছে কিন্তু আমি যেতিয়া সুপ্ৰিম কোৰ্টত এই কেসটো কৰিছিল তেতিয়া অসমৰ পৰিৱেশ অসম সৰকাৰৰ কাম কাজ সকলোখিনি 71 ৰ ভিত্তিতে হৈছিল আৰু অসম সৰকাৰৰ এটা দায়িত্ব বাঢ়িল অসম সৰকাৰে খুব হুংকালে ৰিভেৰিফিকেচনৰ এফিডেভিটখন জমা দিব লাগে আৰু সুপ্রিম কোর্টত চলি থকা 274/2009 NRC যেটো কেস হেতু মানে হেতু যেটা হুংকালে চলিব পাৰে সোনকালে যে ৰিভেৰিফিকেচন কৰিব পাৰে তাৰে ব্যৱস্থা অসম সৰকাৰ কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ